जय गुरुदेव स्टूडेंट्स, दैट डे आई गिव सम क्वेश्चन एंड आंसर्स फ्रॉम द चैप्टर आवर बॉडी। यस, कैन यू रिमेंबर इट? आई ऑल्सो अपलोडेड ए शॉर्ट वीडियो फॉर यू, राइट? सो टुडे आई विल डिस्कस द नेक्स्ट पार्ट। ओके, बिफोर डेट मैं तुम लोग आको अकनमान रिपीट कर दूँ, ठीक है? तुम्हारे मैं कि कैसा जो आवार बडी हेज थ्री मेन पार्टस, ठीक है? कि आज मेन पार्टस कटा फर्स्ट इज हेड, सेकेंड इज ट्रंक, यस, सेकेंड इज ट्रंक एंड थर्ड वन इज लिम्स, यस। फर्स्ट वन इज व्हाट? हेड, ट्रंक एंड लिम्स। लिम्स कौन कह आर्म्स एंड लेग्स टुगेदर इज कॉल्ड लिम्स, ठीक है? नाउ टुडे आई विल डिस्कस मोर अबाउट आवर ट्रंक। ओके, ये तो ट्रंक, दिस इज ट्रंक। आम ट्रंकर विषय आज ভালকে পুহিম, ঠিক আছে? এতিয়া আমাৰ এই ট্ৰাংকটো আমাৰ বডিটোৰ ক'ত আছে, ঠিক আছে? আমাৰ এই ট্ৰাংকটো বডিটো ক'ত আছে তোমালোকে আকৌ এইফালে চোৱা। আমাৰ ট্ৰাংকটো কোনটো পাৰ্টত ট্ৰাংক বুলি কয়? দেখিছানে হেড, দেখিছানে এইটো হেড? আৰু এইফালে কি দেখিছা? তলত লেগছ দেখিছা, ঠিক আছে? চ' এই মাজত হেড আৰু লেগছ, বিটুইন হেড এণ্ড লেগছ, দিছ পাৰ্ট ইজ নোন এজ ট্ৰাংক। ইট মিনছ ট্ৰাংক লাইজ বিটুইন হেড এণ্ড লেগছ, ঠিক আছে? এই ডিঙিৰ পৰা এই ভৰিলৈকে এই পাৰ্টটো কি কয়? ট্ৰাংক কয়, ঠিক আছে? অ'কে, এইটো চোৱা, দ্য পাৰ্ট অফ দ্য বডি লাইং বিটুইন হেড এণ্ড লেগ ইজ কল ট্ৰাংক, ঠিক আছে? এতিয়া তোমালোকে গম পাব লাগিব আৰু এটা কথা, ইম্পৰ্টেণ্ট কথা, দিছ ট্ৰাংক, ইয়েছ, দিছ ট্ৰাংক হেজ টু মেজৰ পাৰ্ট, দিছ ট্ৰাংক হেজ টু মেজৰ পাৰ্ট। আকৌ এই ট্ৰাংকটোৰ দুটা মেজৰ পাৰ্ট আছে, ট্ৰাংকৰ দুটা মেজৰ পাৰ্ট আছে। আমি চাম এই মেজৰ পাৰ্টকেইটা কি কি, চোৱা কি কি আছে ট্ৰাংকটোৰ দুটা মেজৰ পাৰ্ট কি কি? এটা হৈছে চেষ্ট, এটা হৈছে এবডমেন। কি কি আছে? এই ট্ৰাংকৰ দুটা মেইন পাৰ্টছ আছে, এটা নাম কি? চেষ্ট, আৰু এটা নাম এবডমেন, ঠিক আছে? এতিয়া মই তোমালোকক দেখাম চেষ্ট আৰু এবডমেন কোনটো হয়, ঠিক আছে? এতিয়া এইটো চোৱা, এই পাৰ্টটো কি? এই পাৰ্টটো হৈছে চেষ্ট, দিছ পাৰ্ট ইজ হোৱাট? চেষ্ট, মই লিখি দিছোঁ, ঠিক আছে? চি এইচ ই এছ টি, দিছ ইজ চেছ, দিছ পাৰ্ট ইজ কল চেছ। তাৰপিছত এই পাৰ্টটো দেখিছানে এই চেছটোৰ তলত, এই পাৰ্টটো, দিছ পাৰ্ট ইজ কল এবডমেন, লিখাই আছোঁ এ বি ডি অ' এম ই এন, দিছ পাৰ্ট ইজ নোন এজ এবডমেন। ডেট মিনছ দ্য পাৰ্ট জাষ্ট বিলো দ্য হে, জাষ্ট বিলো দ্য চেষ্ট, লেট মি শ্ব ইট এগেইন, দিছ পাৰ্ট ইজ কল চেষ্ট, আৰু এই চেষ্টৰ এই তলৰ পাৰ্টটো, এই তলৰ পাৰ্টটো দিছ ইজ কল এবডমেন, ঠিক আছে? এতিয়া আকৌ চোৱা, এইফালে আকৌ আহা। এতিয়া তুমি গম পালানে চেষ্ট আৰু এবডমেন ক'ত আছে তোমালোকে? চেষ্ট আৰু এবডমেন, চ' দিছ পাৰ্ট ইজ চেষ্ট এণ্ড জাষ্ট বিলো, এই আমি কওঁ নে পেট, আমাৰ পেটটো, দিছ আমাৰ এই পাৰ্টতে পেটটো আছে, ঠিক আছে? ডেট মিনছ ষ্টমাক আছে, আৰু দিছ পাৰ্ট ইজ কল এবডমেন, ঠিক আছে? নাও হোৱাট ইজ ইন হুইচ পাৰ্ট
আৱাৰ হাৰ্ট এণ্ড লাংছ, হাৰ্ট মানে গম পোৱা, হাৰ্ট চিম্বলটো এনেকৈ আছে, তোমালোকে এনেকৈ কেতিয়াবা কেতিয়াবা ছবি থাকা, এনেকুৱা এনেকুৱা হাৰ্ট চিম্বলটো, হয়নে নহয়? হাৰ্ট এণ্ড লাংছ। এতিয়া তোমালোকক মই দেখাম হাৰ্ট আৰু হাৰ্ট আৰু লাংছ ক'ত আছে, বুজিছানে? নাও আই উইল শ্ব' ইউ হুৱেৰ ইজ আৱাৰ হাৰ্ট এণ্ড লাংছ। আকৌ দেখাম মই, চোৱা, বুজিছানে? হাৰ্টটো, হাৰ্ট এণ্ড লাং। এতিয়া এই হাৰ্ট এণ্ড লাং, দিছ হাৰ্ট এণ্ড লাংছ আৰ দ্য মেজৰ অৰ্গেনছ অফ আৱাৰ চেষ্ট, ডেট মিনছ আমাৰ এই, মই আকৌ এবাৰ দেখাই লওঁ, ঠিক আছে? এইটো চোৱা, এইটো চোৱা, তোমালোকে এইটো চোৱা, এই পাৰ্টটো কি, এই পাৰ্টটো হৈছে চেষ্ট, ঠিক আছে? এই পাৰ্টটো কি, চেষ্ট, দিছ পাৰ্ট ইজ, লেট মি শ্ব' ইউ, দিছ পাৰ্ট ইজ, দিছ পাৰ্ট ইজ চেষ্ট, সি সি, দিছ পাৰ্ট ইজ চেষ্ট, সি এইচ ই এছ টি, চেষ্ট, চ' দিছ পাৰ্ট ইজ চেষ্ট। আকৌ এবাৰ মই লিখি দিছোঁ, চোৱা, দিছ পাৰ্ট ইজ কল চেষ্ট, সি এইচ ই এছ টি, দিছ পাৰ্ট ইজ চেষ্ট, ঠিক আছে? আকৌ এই চেষ্টৰ কেইটা, দুটা পাৰ্ট আছে, এই চেষ্টৰ কেইটা পাৰ্ট আছে, দিছ পাৰ্ট ইজ এগেইন টু পাৰ্টছ, এই চেষ্টৰ দুটা পাৰ্ট আছে, এটা পাৰ্ট কি, লাংছ, এই দেখিছানে, লাংছ, দিছ আৱাৰ চেষ্ট ইজ টু পাৰ্টছ, ওৱান পাৰ্ট ইজ কল লাংছ, কি কয়, লাংছ কয়, লাংছ স্পেলিং মনত ৰখা, এল এল ইউ এন জি, লাংছ, ঠিক আছে? এণ্ড দিছ পাৰ্ট, দিছ পাৰ্ট ইজ কল হাৰ্ট, এইচ ই এ আৰ টি, হাৰ্ট, হাৰ্ট মানে এইটো গম পোৱা, তোমালোকে কেতিয়াবা কেতিয়াবা ছবিটো অঁকা হাৰ্টৰ, ঠিক আছে? আমি কি গম পালোঁ, দিজ পাৰ্ট ইজ নোন এজ চেষ্ট, দিজ পাৰ্ট ইজ নোন এজ চেষ্ট, আৰু চেষ্টৰ কেইটা পাৰ্ট আছে, দুটা পাৰ্ট আছে, এটা কি, লাংছ, এটা লাংছ, লাংছ স্পেলিং এল ইউ এন জি, আৰু চেষ্টৰ আনটো পাৰ্টটোৰ নাম কি, হাৰ্ট, এইচ ই এ আৰ টি, বুজি পালা? অ'কে, না এগেইন সি ডেট পাৰ্ট, এতিয়া গম পালা তোমাৰ হাৰ্ট আৰু লাংছ ক'ত আছে, ডেট মিনছ এইটো পঢ়া, এতিয়া এইটো পঢ়া, দ্য মেইন, দ্য মেইন অৰ্গেনছ লাইং ইন দ্য চেষ্ট আৰ হাৰ্ট এণ্ড লাংছ, বুজি পালা? গতিকে চেষ্টৰ দুটা পাৰ্ট আছে, এটা কি, হাৰ্ট আৰু লাংছ, ঠিক আছে? হাৰ্ট এণ্ড লাংছ। মই আকৌ এবাৰ লাষ্ট দেখাই দিছোঁ, ঠিক আছে? আমি চাম হাৰ্ট আৰু লাংছ ক'ত আছে, এইটো হাৰ্ট হয়, এইটো কি, এইটো হাৰ্ট হয়, এইটো হাৰ্ট, এইচ ই এ আৰ টি, হাৰ্ট, আৰু এইটো হাৰ্ট হয়, আৰু এই পাৰ্ট দেখিছানে, চাইডে চাইডত দেখিছানে, এইটো এইফালে এটা, এইটো দিছ পাৰ্ট এণ্ড দিছ পাৰ্ট ইজ কল লাংছ, দিছ পাৰ্ট ইজ কল লাংছ, এল ইউ এন জি, বুজি পালা? অ'কে, লেট মি ৰিপিট ইট এগেইন, আৱাৰ চেষ্ট হেজ টু মেজৰ পাৰ্ট, আমাৰ চেষ্টৰ দুটা পাৰ্ট আছে, এটা পাৰ্ট নাম কি, হাৰ্ট, আৰু আনটো পাৰ্ট নাম কি, লাংছ, ঠিক আছে? অ'কে, এতিয়া চোৱা, বুজি পালা? এতিয়া নাও উইল মুভ টু নেক্সট পেজ, নেক্সট পেজত চোৱা, এতিয়া আমাক হাৰ্টে কি কৰে, এতিয়া আমি গম পালোঁ হাৰ্ট ক'ত আছে, আমাৰ হাৰ্ট আমাৰ বুকুৰ ভিতৰত আছে, আৱাৰ হাৰ্ট ইজ ইনচাইড আৱাৰ চেষ্ট, আৱাৰ হাৰ্ট ইজ ইনচাইড আৱাৰ চেষ্ট, এতিয়া আমাক হাৰ্টে কাম কি, হাৰ, ৱাট ইজ দ্য ফাংচন অফ আৱাৰ হাৰ্ট, আমাক হাৰ্টে কেনেকৈ সহায় কৰে, হাউ ডাজ হাৰ্ট হেল্প আছ, এতিয়া এইটো চোৱা,
হাৰ্টে কি কৰে চোৱা, হাৰ্টে কি কৰে চোৱা, হাৰ্ট চাৰ্কুলেটছ কি কৰে, হাৰ্ট চাৰ্কুলেটছ ব্লাড টু ডিফাৰেণ্ট পাৰ্টছ অফ আৰ বডি, তাৰমানে এই হাৰ্টটোৰ পৰা, এই হাৰ্টটোৰ পৰা কি হয়, আকৌ মোক দেখাব দিয়া, ঠিক আছে, এই হাৰ্টৰ পৰা কি হয়, এই হাৰ্টটোৰ পৰা এইটো হাৰ্ট হয়, হয়নে, এই হাৰ্টটোৰ পৰা কি হয়, চবলৈ আমাৰ বডি বেলেগ বেলেগ পাৰ্টলৈ কি যায়, ব্লাড যায়, ব্লাড চাৰ্কুলেট, ফ্ৰম হাৰ্ট ব্লাড গোজ টু ডিফাৰেণ্ট পাৰ্ট অফ আৰ বডি, হাতত যায়, এইফালে এবডমেনত যায়, আৰ্মছত যায়, হেডত যায়, টু এভৰি পাৰ্ট, এইপিনে গৈ গৈ লেগত পায়, ঠিক আছে, তাৰমানে আমি কি গম পালোঁ, ফ্ৰম আৱাৰ হাৰ্ট ব্লাড গোজ টু ডিফাৰেণ্ট পাৰ্ট অফ আৱাৰ বডি, ঠিক আছে, অ'কে, নাও এতিয়া বুজি পালা, এতিয়া ডেট মিনছ হাৰ্ট চাৰ্কুলেটছ ব্লাড টু ডিফাৰেণ্ট পাৰ্ট অফ আৱাৰ পাৰ্টছ অফ আৱাৰ বডি, ঠিক আছে, এতিয়া আমি লাংছ, লাংছৰ কথা কৈছিলোঁ মই, লাংছে হাউ ডাজ লাংছ হেল্প আছ, অ'কে, লাংছ কোনটো আছিলে, লাংছ মনত আছেনে, লাংছ, লাংছটো চোৱাই পেলাই এইকেইটা লাংছ, লাংছ কোনটো, এইটো দেখিছানে, হাৰ্টৰ এইফালে এটা লাংছ আছে, এইফালে এটা লাংছ আছে, ঠিক আছে, এই লাংছকেইটাই আমাক, লাংছকেইটাই আমাক কি কৰে, হাউ ডাজ, হাউ ডু দিছ টু লাংছ হেল্প আছ, কেনেকৈ হেল্প কৰে, কি কৰে, এতিয়া এইফালে চোৱা, হাৰ দ্য লাংছ হেল্প আছ ইন ব্ৰিথিং, আমাক লাংছে কি কৰে, ব্ৰেথ লোৱাত উশাহ যে লওঁ আমি ন, কোনে সহায় কৰে, লাংছ, চোৱাই বোলে, লাংছ হেল্প আছ ইন ব্ৰিথিং, লাংছে আমাক উশাহ লোৱাত সহায় কৰে, ঠিক আছে, অকণমান আগতে মই দেখালোঁ লাংছটো, আকৌ এবাৰ দেখাব দিয়া চোৱা, এইটো চোৱা, বুজিছানে, এই পাৰ্টটো লাংছ, এই পাৰ্টটো লাংছ, আৰু ভিতৰত কি আছে, এইটো হাৰ্ট আছে, ঠিক আছে, এই লাংছকেইটাই আমাক কি কৰে, উশাহ লোৱাত সহায় কৰে, এইফালে চোৱা, লাংছ হেল্প আছ ইন ব্ৰিথিং, দ্য লাংছ হেল্প আছ ইন ব্ৰিথিং, ঠিক আছে, এতিয়া আমি চাম এবডমেন, এবডমেন, এবডমেনৰ আকৌ দুটা পাৰ্ট, এবডমেন অলছো হেজ টু পাৰ্টছ, তাৰমানে এই এবডমেন, এবডমেনত যেনেকৈ চেষ্টৰ দুটা পাৰ্ট আছে, এবডমেনতো কি হ'ল, দুটা পাৰ্ট আছে, এবডমেনতো কেইটা পাৰ্ট আছে, দুটা পাৰ্ট আছে, দে আৰ টু পাৰ্টছ লাইং ইন দ্য এবডমেন, টু পাৰ্টছ লাইং ইন দ্য এবডমেন, টু পাৰ্টছ লাইং এবডমেন, হাউ মেনি পাৰ্টছ, টু পাৰ্টছ, এতিয়া এবডমেনত যিকেইটা যি দুটা পাৰ্টছ আছে, কি কি আছে চোৱা, এটা হৈছে ষ্টমাক, তোমালোকে গম পোৱা, ষ্টমাক মানে কি, পেট, আৰু এটা কি, কিডনি, আৰু এটা কি, কিডনি, ডেট মিনছ মই আকৌ এবাৰ দেখাওঁ, ঠিক আছে, লেট মি শ্ব' ইট এগেইন, আৱাৰ এবডমেন, আমাৰ এবডমেন কোনটো পাৰ্ট আছিলে, দিছ ইজ আৱাৰ এবডমেন, দিছ ইজ আৱাৰ এবডমেন, তাৰমানে এই চেষ্টৰ তলৰ পাৰ্টটো, চেষ্টৰ তলৰ পাৰ্টটো এবডমেন, ঠিক আছে, এবডমেনত দুটা পাৰ্ট আছে, কি কি পাৰ্ট আছে, আকৌ এইবিলাক চাম চোৱা, এটা আছে ষ্টমাক আৰু এটা কিডনি, ঠিক আছে, তাৰমানে এবডমেন হেজ টু পাৰ্টছ, এবডমেন হেজ টু পাৰ্ট, ওৱান ইজ ষ্টমাক, আমি পেট বুলি কওঁ, ইয়েছ, আমি পেট বুলি কওঁ, আৰু এটা কি পাৰ্ট, কিডনি, ঠিক আছে, বুজি পালা, চ' মই আকৌ এবাৰ অকণমান লাষ্ট আকৌ এবাৰ মই কৈ দিওঁ, চেষ্টৰ দুটা পাৰ্ট আছে, এটা পাৰ্টৰ নাম কি, হাৰ্ট, আনটো পাৰ্টৰ নাম হৈছে কি, লাংছ, ঠিক আছে, আকৌ এবাৰ ফেলে চোৱা, এইটো আৱাৰ, আৱাৰ চেষ্ট, এইটো চেষ্ট, এইটো চেষ্ট, চেষ্টৰ দুটা পাৰ্ট আছে, এটা নাম এই, এইটো হাৰ্ট, তোমালোকে গম পোৱা, এইটো হাৰ্ট, আৰু এইফালে যদি আছে, এইকেইটা কি কয়, লাংছ, এইকেইটা লাংছ, ঠিক আছে, এতিয়া এইটো এবডমেন পাৰ্ট, এবডমেন পাৰ্টৰ দুটা পাৰ্ট আছে,
এইটো ষ্টমাক, আৰু দেখিছানে এইকেইটা কিডনি কয়, কি কয়, কিডনি, তোমালোকে কিডনি নাম শুনিছা, কিডনি, কিডনি নাম শুনিছা, বুজি পালা, ঠিক আছে, অ'কে। নাও চি আমাক ষ্টমাক, হোৱাট ইজ দ্য ফাংচন অফ ষ্টমাক, আমাক ষ্টমাকে কেনেকৈ সহায় কৰে, আমাক ষ্টমাকে কেনেকৈ সহায় কৰে, চোৱা, ষ্টমাক ব্ৰেকছ ডাউন দ্য ফুড এণ্ড হেল্পছ ইন ডাইজেশ্যন। আমি যিমানখিনি খোৱা বস্তু, হোৱাট এভাৰ উই ইট, ক'ত যায়, ক'ত যায়, পেটত যায়, ক'ত যায়, পেটত যায়, এইটো চোৱা, ষ্টমাক আৰু পেটত গৈ পেলাই কি হয়, আমি খোৱা ডাঙৰ ডাঙৰ বস্তুবিলাক তাতে সৰু সৰু হৈ যায়, কি হৈ যায়, সৰু সৰু হৈ যায়, ব্ৰেকছ ডাউন, দেখিছেনে, এটা ৱৰ্ড আছে ব্ৰেকছ ডাউন, ব্ৰেকছ ডাউন মানে কি, সৰু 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 হৈ যায়, আমি খোৱা ডাঙৰ ডাঙৰ বস্তুবিলাক সৰু সৰু হৈ যায় পেটত, এণ্ড হেল্পছ ইন ডাইজেশ্যন, ডাইজেশ্যন মানে কি, হজম হোৱা বুলি কওঁ যে আমি, আমি খোৱা বস্তুবিলাক হজম হোৱাটো কি কয়, ডাইজেশ্যন কয়, সেইটো মনত ৰাখিব, ডি আই জি ই এছ টি আই অ' এন, ঠিক আছে। আৰু কিডনি কাম কি, নাও চি কিডনি, এইকেইটা কিডনি হয়, ঠিক আছে, এইকেইটা কিডনি হয়, হয়নে, এইকেইটা কিডনি হয়, কিডনিকেইটাই আমাক কি কৰে, চোৱা তল লিখাইছোঁ, কিডনি ৰিমুভছ ৱেষ্ট প্ৰডাক্ট ফ্ৰম আৱাৰ বডি, আমাক এতিয়া আমি খোৱা চব বস্তু কি হ'ল, হোৱাট এভাৰ উই ইট, আৱাৰ বডি ডু নট নিড অল দিছ, কিছুমান বস্তু বডিক আমাক নালাগে, আমি খোৱা প্ৰত্যেকটো বস্তু বডিক নালাগিব পাৰে, সাম অফ দেম আৱাৰ বডি টেক্স এণ্ড কিছুমান বস্তু কি হ'ল, বডিয়ে উলিয়াই দিয়ে, ঠিক আছে, চ' ফৰ টুডে'